মশালাকাই আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি টিভিএস আপাচি আরটিআর জুনিয়র হরলিক্স আৰু গোদ্রেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। এই চাহকাপ নোখোৱা হলে কি হলহেঁতেন? খোৱালা খালো আৰু। আপুনি খুজিছে বাবেহে খুৱাইছে। চব কাম বিনিময়ত কৰাটো আপোনাৰ স্বভাৱ হৈ গৈছে ন? মোক কিন্তু এইবিলাক চিষ্টেমৰ অংশীদাৰ নকৰিব দেই। খুব খোৱালোৱা কৰে বৈছে নি ঘৰত, হয়নে? ভাত খাবলৈ যেতিয়াই কয় তেতিয়াই খায় আৰু। বৈশ্য থকাত যায়, বৈশ্য চাকরির জায়গা থাকলেও তাতে ভাত খায় আহে নাকি হে দাদা? জানো গোলাঘাট বাজার পৰা মোৰো মনচন ভাল নহয় ৰ। কিয় হে? মই ইয়াতে ৰিক্সা টানি থাকিম, তাও চাকরি করি বাবু হয়ে আইব, মোর দেখলে দুঃখ নালগিব। এথেন কি করবা খুজে? বার কিবা সিরিয়াস কথা কম বলি কইছিল? ইয়ে রাম, রাস্তায় ঘাটে ঠিয় হই জরুরি কথা পাতিম নেকি? তাহলে বলা তোমালোকৰ ঘৰলৈ যাও। না লাগে, মই যাম আপোনাৰ ঘৰলৈ। বৰ ভাই ঐ, সব কই মারবো হে? এনে কে সিৰে নেকি? ভয় খাই গলো। লাগি যোৱা নে পালো? কালি ৰাতি কেইটা বজাত আহিলে? 11টা মান বাজিল চাগে। বৈশ্যনী মাংস বৈদ্য হাতকে ৰান্ধিছিল ন? বৈশ্যই ৰান্ধিছিল। ওহৰাম কি গৰম পৰিছে হে? অৰস্তি কচোন। হেৰা, দিন যিমানে বাগৰি গৈ আছে মই হতাশত ভুগিছোঁ হে। তুমি এনেই বেছি চিন্তা কৰিছা হে, তুমি চাই থাকা চব নিজে নিজে লাইনত পৰি যাব হে। নহয় নহয় নহয়, মোৰ কপালত আচলতে পত্নী স্থান বেয়া, প্ৰথমজনীয়ে তোমাৰ এনেকৈ অকালতে এৰি থৈ গুচি গ'ল। প্ৰেমৰতাৰ লগত জীৱনৰ বাকীখিনি কাল কটাম বুলি ভাবিছিলোঁ, তাইও যে মোক এনেকৈ মাছ সাগৰত জাজিৰা দি এৰি থৈ যাব মই ভবাই নাছিলোঁ হে দোস্তি। দোস্তি, মই কথা এষাৰ কওঁ তুমি বেয়াই পোৱা নেকি? আকৌ কোৱাচোন তুমি। প্ৰেমলতা গ'লগৈ, তুমি দুখ কৰি আছা? দুখ কিয় নালাগিব কোৱাচোন? এতিয়া তাইতো দুখ কৰি থকা নাই, আৰু দুখ কৰি থকা হ'লে তাইতো এৰিয়ে নগ'লহেঁতেন। তুমি কি ক'ব খুজিছা? তাই যদি তোমাক এৰি তোমাৰ কথা তিলমানো চিন্তা নকৰাকৈ থাকিব পাৰে, তাইৰ কথা তুমিও চিন্তা নকৰাকৈ থাকিব পাৰিব লাগিব। কথাষাৰ অৱশ্যে হয়। কি হয় হে? 100% হয়। হৌৰা, তুমি এইটো টেনশ্যনে নল'বা, তাই যে উভতি আহিব এইটো খাটাং। হৌৰা, ইয়াত বৰ গৰম হে, ব'লা পিছফালে কঁঠালজোপা তলতে বহোগৈ। হেৰা আহাৰ মাহ হে। অঁ হয়তো কঁঠাল পকিবৰ হৈছে, এই আমজোপা তলতে বহোগৈ, ব'লা ব'লা ব'লা। ঘৰলৈ আলহী ছোৱালীজনী আহিব, মৰাটো কাপোৰবোৰ য'তে ত'তে পেলাই থয়। ঐ বৰলা আহিলি, মই আকৌ চাহ কৰিবলৈ গৈ। হে তুমিহে, মই মানে বৰলা বুলি ভাবিছিলোঁ। বহাচোন বহা বহা। পিছে বৰলা নহয়। অ' দাদা, মোক কথা এটা কওকচোন, বিয়া নোহোৱাকৈ থকা ছোৱালীক কি বুলি কয়? মানে মানে বিয়া নকৰাকৈ থকা ল'ৰাক বৰলা বুলি কয়, বিয়া নোহোৱাকৈ থকা ছোৱালীক কি বুলি কয় বাৰু? বৰলি বুলি কয় নেকি? বৰলি নকয় নেকি? মানে মই জানাত বৰলি বুলি কোনো শব্দ নাই দেখোন। তেনেহ'লে বিয়া নোহোৱাকৈ থকা ছোৱালীক কি বুলি কয় বাৰু? আবিয়ৈ, আবিয়ৈ গাভৰু বুলি ক'ব। ময়ো সিমান সাহিত্যৰ বিষয়ে নাজানো, অনুমানতহে ক'লোঁ। কুমাৰী বুলিও কয়, মানে কথাও কম বয়সীয়া ছোৱালী। এই নাই নাই, কুমাৰী শব্দটো ভুল, আবিয়ৈ, আবিয়ৈটোৱে শুদ্ধ হ'ব। পিছে কিয় বা সুধিলা? নাই, এনেই কেতিয়াবা কিছুমান কথা জানিবৰ মন যায় নহয়। বাৰু বৰলা ক'ত গ'ল? তুমি আহিবা বুলি চাহৰ যোগাৰ অকণ কৰিবলৈ গ'ল। বা মই ইমান ভি আই পি নে? অবভিয়াছলি ভি আই পি, অকল ভি আই পিয়ে নহয় ভি ভি আই পি। কিয়? মানে বৰলাই তোমাৰ কাৰণে জীৱনৰ বাবে বৰলা নামটো মুচি পেলোৱাৰ আয়োজন কৰিছে। পইতা কেতিয়া আহিলি? এইমাত্ৰ আহিলোঁ। মইতো নাহিবা বুলিয়ে ভাবিছিলোঁ। আৰু বোধে পইতা যে আমাৰ স্পেচিয়েল গেষ্ট। তাকেইতো, ভি ভি আই পি। আজি আমি বহুত জৰুৰী কথা পাতিম, গতিকে পইতা আমাৰ ইয়াত ভাত খাব। নহয় মানে মই। নাই নাই নহ'ব, তোমাৰ কোনো কথাই নুশুনিম। আৰু বোধে যাব যালে যা। অঁ বহা দেই। হেৰি, অ' এক মিনিট, আৰু বোধে শুনচোন। মেডাম হাও তন্থে আৰু কে আহিলি? মই মাতি আহিছিলোঁ। কালি 30 টকাটো ঘূৰাই দিছোঁ দিয়ক মেডাম। দিছেনে? দিছি দিয়ক মেডাম। 20 টকা আমাক কিবা সুধিব মেডাম? কোলা শৰ্মা বোলা মানুহজনে কিমান টকা দিছে? মেইন কথাটো হৈছে মেডাম, মায়ে 900কে বন্দোবস্ত হৈছিল, সেই হিচাপে 3×27 মানে 2700 মান হ'ব লাগে।
আকশয় দুইশয় আনাও দে নশমান আনা হৈছিল আৰু আগ হাজার আটশমান পাব আসলো এতিয়া টাকা পোন্ধৰশ দি মুৰে মাৰি থলা এইটো মানুহৰ পৰা যে পোন্ধৰশ টকা পাইছা হে বহুত ৰব হে আপুনি মনে মনে থাকক সঁচা কথা কলো মেডাম আপুনি মিহিদমটো নেদলি এই পোন্ধৰশ টকা এহাতে জিন্দগীত নাপলাকৈ বৰ আচৰিত মানুহ থাকে দেই মাহেকত কিমানকৈ বন্দোবস্ত হৈছিল নশকে মেডাম মাত্ৰ ঐ মই কৈছিলো নে কম হ'ব বুলি কমচে কম বাৰশ মান হ'ব লাগিছিল হয়নে মেডাম নশ টকা বাৰশ টকা মাহেকত দৰমহা হ'ব পাৰে নেকি দিনটোত ত্ৰিশ টকাকৈ এজন মানুহে কাম কৰে ও আমাৰ গাঁৱৰ ফালে তিৰি মানুহেই দৰমহা মেডাম তাৰে ত্ৰিশ টকা আপুনি চাহ খাবলৈ ৰাখে বৰ আচৰিত দেই মানুহৰ মনবোৰ নহলে লকাপে গতি হব যোৱা আৰু শুনা ঘৈণীয়ে উপাৰ্জন কৰক কামো কৰক কিন্তু ঘৈণীৰ উপাৰ্জনৰ ওপৰত তুমি নিৰ্ভৰশীল নহলে ভাল দেখি যোৱা ও সুনিতা আজি দাদার রুমত খানা কি ওর খানা ও নতুন কইনা ভাত খাবো তো হয় নাকি ও বাপ্পা ওই মাছ মাংসর মস্ত ডাঙার আয়োজন এ খাকদা খানা আমার বুনেরা আঞ্জার আগত নরে কসুর পাতেরি পাতে মেরে দেওয়ার আগত সব ফে লই যাব হয় না কি হয় না লগত দুটামান কুমড়ার পাত দিছু না মজা লাগবো খাই ভাল লাগবো তো দা পয়সা থাকলে মাছ মাংস হোটেলতো খাবা পাবো আমার একলা খানা খাবা পাবো বুদ্ধি ফেলে কসুর থারা ভাজা কচুর পাত জুত দিয়া মসুর দালি দুটামান দি ফেলে কল দিলত তরকারি ঢেকিয়া ভাজা এগুলাখান সহজতে খাবা নাপে দাবো হাজারক আমি এগলা বস্তু সদায় খাই থাকো না মাছ মাংস তো সদায় খাবার নাই গোন্ধতো পাই থাকলে নাকুত লাগে লোভ লাগছি না গিয়া গোন্ধতো পাই থাকলে তো লোভ লাগান হবই দেচোন অলপ অলপ দিবা পারে দা দিলা কই ইটা না দে কিয়া ও মা আর মা থাকলি আটা বাতিতকে দিলা কই ইটা তুমি আর জয়াও আছা না বেশিকে নানে আ ও কির পিন্তু মাজে মাজে যে নিমখ আৰু জ্বালা দি ফেলে টিপ চহী মাৰি খায় চাউলৰ মালটো অ গোটাই হিষ্ট্ৰি পঢ়ি ফেলছি এমান এক দেৱেক ই বেটাই নুশুনেতো ইহ বেটা সি গোটা ধোঁৱা তুলসীৰ পাত ই বেটা মোৰ কথা বাদ দিয়ে মই বিয়া বাৰু নকৰা মানুহ মই খালেও লছ নাই আকৌ তই কিয় খা ঐ চুহাৰ তাক যি কৈ আছা তই কিয় মদ খা অ বিয়া বাৰু নকৰা মানুহে মদ খাব লাগে হা বেটা আইন ওলাবাইছা আইনজ্ঞ পুৰুষ জত্তা খুলি কমাম ভ আচ্ছা যি হওক পুলিচ নি মাইটোৱে এইটো ভাল কাম কৰিছে টাকাকেইটা তাইৰ উলিয়াই দিছে ঐ তই দিছা না কেতিয়াবাই বাদ দিছোঁ কেনে দিছা টাকাকেইটা নেদকৈ আৰু খাব যাবি দিছোঁ দক খুৰা বহুদিন খয়ে নে ময়ো বাদ দিছোঁ দক তিন মাহ মান হ'ল মুখতে দে নাই বেছ কৈছা পাৰা যদি ভাজো ভাজি এৰি ফেলো ঐ হাফিজ কিবা ক'ব খুৰা এই পুলিচ নিমাইটোৰ বিবেচনা শক্তিটো বৰ ভাল পালোঁ আই ভাল ডেকা পুলিচে যে পঞ্চাছ টকা নি বিশ টকাহে ঘূৰাই দিলাক আৰু মেডামৰ আগত আহো পঞ্চাছ টকা ঘূৰাই দিয়া বুলি ক'লাক যে এ খাক দে খাক দে ত্ৰিছ টকাহে খাইছি খাক দে তাৰ কাৰণে যি ভাল কামটো হৈছে অ হৰিণ অ' এতিয়া আমাক চাক অ এতিয়াতো ঘূৰা মোৰাটো তাক টকাও নাই গোটেইখিনি এতিয়া ৰদত দি আহিলো না হয়না দে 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 হ'ব দে এ ময়ে খুৱাম জল ফল তোৰ তিনি ইনকাম তই খা তোৰ তিনি ইনকাম আমি কিয় খামাই মাক কি কহে যাবি বাৰু এতিয়া তোমাৰ চিৰিয়াছ কথাটো কোৱাচোন তাকেই মানে কোৱা প্ৰথমতে ক্ষমা খুজিছোঁ বহুত আগতেই ক'ব লাগিছিল মানে দেৰি হৈ গ'ল দেৰি হৈ গ'ল কি দেৰি হৈ গ'ল আমাৰ বিয়াৰ প্ৰসংগত এইষাৰ কথা মই আগতেই ক'ব লাগিছিল কি ক'বলৈ বিচাৰিছা তুমি চিধা চিধিকে কোৱা
আমার তো ভাত পানি হলে ইটা খালিয়ে ভাল হব দাদা তোর ভাত আঞ্জা হয় নাই কি জানি কিতাবাই রান্ধা হয়েছি তই কেনকে জানলি বন্ধু এখানা রাঁধছি খানা চানা রান্ধি উঠি পাঁচফালর বেঞ্চিখানত যাই ঘুমে আছে নাই দাদাতে আছে বুদেশ্বর দা যদি পিছফালর বেঞ্চিখানত থাকলে কই তুমি যাই ফেলে কথা পাতি থাকলে দুখুন কথা পাতবাই গেছিলো নষ্ট গরম বলে কথা পাতবা মন নাই বলে কই মোক আইবা কলা বাছেলির কথায় গতি নহি এফালে বন্ধু আর বন্ধুর কন্যাক রান্ধি খুয়াবা লাগা আছি এফালে কথা পাতবা চান্স দি ফেলে অলে আইবা লাগা আছি অহায় মস্ত গরম হও বন্ধু দুখু কোক যায় হে বন্ধু এই ওচর চকটোত প্রকাণ্ড আহাতজোপা যে আছে তার তললৈকে আংঠ তলে কে যায় আংঠ তলত ইমান গরমত প্রকাণ্ড গছৰ তলত থাকি ভাল লাগে হাও ঠিক মনত পছি আটা কাম কৰি দিব না কওকচোন আংঠ তলতে নর্মদা বাইৰ ঘৰ ইয়া ধুনুৰ বাক বুলি কব আৰু কব মালতিয়ে ও অলপ কালাৰ দালি দিবা দিছি সদায় খায়ে কালাৰ দালি ও বটি খায় খাৰে দি খায় বৰ ভাজা কৰি খায় টেঙা দি খায় ও লেগুলা খায় এ মোৰ হেবু খুজিবলৈ ভাল নালাগিব আপোনালোকে নিজে গৈ লৈ আহিব ইয়াই সাধারণ ডালি এক চিন্তাও খুঁজি আন দিবা নরে নরে তু দা চিনি নাপয় জানি নাপয় খুঁজবে বয়া পাব না নর্মদা বাই নিজে দিম বলে কইছিল হা হইন্দা এখনি আগবাড়ি যায় নিজে লই আইম দা ইটা কই না আর দাদাক কথা পাতা চান্স দি বন্ধু হাওয়া হওয়া গেল বার বহুত কথাই পাতিলো বাৰু এতিয়া তোমাৰ সিরিয়াস কথাটো কোৱাচোন তাকেই মানে কোৱা প্ৰথমতে ক্ষমা খুজিছোঁ বহুত আগতেই ক'ব লাগিছিল মানে দেৰি হৈ গ'ল দেৰি হৈ গ'ল কি দেৰি হৈ গ'ল আমাৰ বিয়াৰ প্ৰসংগত এইষাৰ কথা মই আগতেই ক'ব লাগিছিল কি ক'বলৈ বিচাৰিছা তুমি চিধা চিধিকে কোৱা মা দেউতাৰ জোৰত বিয়াৰ কথা ভাবিছিলোঁ মানে মানে চিধা কথা মই বিয়াৰ বাবে প্ৰস্তুত নহয় মোক ক্ষমা কৰি দিব আপুনি ভাল মানুহ সকলো জানিব সকলো বুজিব বহুত ভাল ছোৱালী পাব আপুনি মইহে এখন বিয়াত সন্মত হ'ব নোৱাৰিলোঁ মই কাৰণটো জানিব পাৰিমনে মানে ষ্ট্ৰেটলি কোৱা চাওক বিয়া হ'ম বুলি সকলো ছোৱালীৰে মনত থকাৰ দৰে মোৰ মনতো এখন ছবি আছে কিন্তু সেই ছবিখনৰ লগত আপোনাৰ অকণো মিল নাই এইষাৰ কথা আনৰ আগত কোৱাতকৈ নিজ মুখে আপোনাক কোৱাটো উচিত হ'ব বুলি ভাবিহে আপোনাৰ ওচৰলৈ আহিলোঁ প্লিজ মোক ক্ষমা কৰি দিব কি জানা তুমি কথাবোৰ বৰ চিন্তা কৰি নাথাকিবা তুমি চাবা সময়ত চব ঠিক হৈ যাবহি তুমি অভাৰিয়ে কৈ আছা কথাবোৰ উপায় নাই দোষী উপায় নাই বিশ্বাস কি হ'ল একো নহয় দিয়া গৈ থাকো হা পাৰিবা নাই পাৰিম হা একো নাই হা এই মানুহ অকণমান সাৱধান হ'ব লাগে জীৱনত আগুৱাই যাবলৈ তোমাক আচলতে দুখন ভৰিৰ প্ৰয়োজন মানে পতি পত্নী জীৱনৰ এখন ভৰি নাই শৰীৰৰ ভৰিৰ কথা কি ভাবিবা হে গৈ থাকো আহা আহ গৰম পানী দি সেক দি দিব লাগিব অকণ দি ল'বাহে মোক প্ৰণীতাৰ পচন্দ নহ'ব পাৰে একো ডাঙৰ কথা নহয় প্ৰণীতাই ভাবিব পাৰে মই তাইৰ কাৰণে আনফিট একো ডাঙৰ কথা নহয় কিন্তু ইমান দিন মনে মনে থাকি নেগেটিভ এনচাৰ দিলে কিয় ঐ বৰলা ক যি হ'ল হ'ল সেইবোৰ কথা ভাবি থাকি আৰু লাভ নাই ভালেই হৈছে দে পৰিতাৰ লগত বিয়া নহওক তহঁতেতো সেইটোৱে বিচাৰিছিলি সেইটোৱে হ'ল দেৰি কি যে কথাবোৰ ক তই বিয়া নোহোৱাকৈ থকাটো মই বিচাৰোঁ মোৰ বিয়া হোৱাটো বিচাৰোঁ কিন্তু পৰিতাৰ লগত বিয়া নহওক সেইটো তহঁতে বিচাৰোঁ
পাগলৰ নিচিনা কথা নকবি অ শুন টনিতাই মোৰ আগত এটা ৰিকুৱেষ্ট কৰি গৈছো কি কি ৰিকুৱেষ্ট সকলোকে ক'ব লাগে তাই তোক ৰিজেক্ট কৰা নাই তইহে তাইক ৰিজেক্ট কৰিছ মিছা কথা এটা মই ক'ম কিয় তাই দুখী ফিল কৰিছে তাই দুখী ফিল কৰিছে কাৰণে মই মিছা কথা ক'ব লাগে এক হিচাপে ভাল বিবেচনাই কৰিছে তোৰ ভাৱমতি বেয়া নহওক সেইটো ভাবিয়ে তাই সেইটো চিন্তা কৰিছে সকলোকে ফাঁকি দিব পাৰি নিজে নিজক ফাঁকি দিয়াটো বৰ টান কাম পাগলা হৈ গৈছো মই কিয়া বুদেদাই উদলাক দুপৰীয়াৰ খানা মাছ মাংস ৰৈ গৈছে খাবা নেকি তুমি কি কলা কিয় নাখাম খাম বুলি কলো দিলাক নাকি আখোপা মাছ আখোপা মাংস দিছি হা কিনো কোৱা ও মজা হব ৰাতি গেলি আমি আৰু আঞ্জা চাঞ্জা ৰান্ধিলেও হব সুদা ভাতকেইটা বানালিয়ে হল পিছে আটা কথাহে মই ভাবি নাপলো দিনটো আমি আখুদমান আঞ্জাক গেলি ৰৈ থাকিলো আখুদো নেদলাক ইটা বাকিয়া দে তে মই পাগলা কিয় হলো সেইটো ভাবিয়েতো পাগলা হলো কিবা ৰহস্য আছে কিয় ৰহস্য আছে হা ৰহস্য নহয় হে ৰহস্য মানে কিবা ডাঙৰ কাৰণ আছে কিনো কোৱা তেনাহলি হে অপা আঞ্জা আমাক কিয় খাবা দিলাক কিবা কাৰণ আছে কিবা কাৰণ থাকিল সেইটোৱেতো ক'বা নোৰো ও বাইৰে দিনা নাৰান্ধা আঞ্জাত কম বাৰ পেৰে ভেকলি আহি পৰিল তাকে ভেকলিটো চাইড কৰি আমাক খাবা দিলাক হ'বও পাৰে মুঠেও হবা নরে ও দাদা তে আমার লগত খেনা কাম নকরে তে কি কারণ হবা পারে হুদি না হকে যাই ফেলে হুদভাও বয়া লাগে হে তে চিন্তা করি লাভ নাই কি করব এটা ও গরমের দিন পছি না নামান আঞ্জাখিনি গরম করে থবা লাগবো নলি মেকা হয়ে যাব নামান পিছত ভাত কিটা বহে হো পেরি দিম গুতাক বহা তাক গতাই লগৰ মাখাই সুধিলা ৰাৱণ দেখাত কেনাই কেনাই বুলি কয় এটা তথাপি বৰ্ণনা এটা দিলা এনাই ওখ এনাই থুলন্তৰ দহটা মূৰা যিমান পাৰে সিমান কিবা কিবি কলা তাৰপিছত এংকে ফেচো ফেচকে সুধে মেনি সুধে দহটা মূৰাই হেতি ৰাৱণ দেখাত কেনাই লগৰ মাখাই সুধে অ কথাত ঢালোতে সিতাই মাটিত ছবি আঁকি বুজে দিলা ৰাৱণ কেনাই আছিল ও গতাই হুবহু ছবি আঁকছিল বোলে সিতাই ছবি আঁকবে জানছিল জানছিল তো হান পাম আমাৰ লক্ষ্মী মায়ের এটা রূপ সিতা ভগবানত তেজ গাত আছে না পাইরব তো দে তারপর কি হল লগর মাখাই ঘরা ঘরি গেল সিতারও নাওমান ঘুমতি আহিল তিতে রামচন্দ্রও ঘরুক আহিল সিতাই ছবিটো আঁকি মুস্পা পাহেল্লা ও রামচন্দ্রই আহি দেখা পালা তাতে রামচন্দ্রই ভুল ভাবিলা কি ভুল ভাবিলা ৰাৱণৰ লগত সীতাৰ ভালোবাসা থকা বুলি ৰামচন্দ্ৰই ভুল ভাবিলা ছবিটো আঁকি ফেলে সীতাই চাই থকা বুলি মনতে বয়া ভাব কৰ কথা যায় কত পৰে অ তেতিয়া ৰামে সীতাক কলা অগ্নি পৰীক্ষা দিবা লাগিব সীতাৰো গতাই খং উঠিল সীতাওতো বসুমতীৰ সন্তান না সীতাইও কলা ফাট দিয়া বসুমতী পাতালে লুকাও এটো ৰামচন্দ্ৰৰ মুখকে নেচাও বসুমতীয় গতাই বুকু ফালি দিলা তাতে সীতা মাই বিলীন হৈ গেল বা কি মজার সাধু কথা আমে ভেই পাগেলি এগলা সাধু কথা নহয়ে এগলা রামায়ণৰ আখ্যান এগলা সব সঁচা কথা তেসা ভগবানৰ মনতো সন্দেহ ভাব থাকে ভুল হয় ভগবানৰো ভগবানে সব জানে তথাপি সোণার হরিণৰ পিছত দাউরে এ মাই বকাওতে বকাওতে হামি ধৰছিয়ে যা বয়স চা এক কাপ দিবা দিনে আনি আছো ৰবা আমি কৃষ্ণ কৃষ্ণ কালি যেতিয়া মাজনীয়ে অভাৰপণত ক'লে বিয়াখন নহ'ব বুলি তেতিয়া তাইলৈ আমাৰ ঘৰখনৰ ভীষণ খং উঠিছিল কিন্তু কালিহে আচল কথাটো গম পালোঁ তাই বোলে আপোনাক ৰিজেক্ট কৰা নাই আপুনিহে বোলে তাইক ৰিজেক্ট কৰিছে একচুৱেলি মহন্ত দা একচুৱেলিয়ে কওক বা দুচুৱেলিয়ে কওক ফাইনেলি আপোনাৰ ছোৱালী পচন্দ হোৱা নাই পচন্দ হৈছিল
মানে পছন্দ হওয়া ছোৱালীজনীক বিয়া কৰাবলৈ অমান্তি হল কিয়? লাকাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহীঁ টিভিএস আপাচি আরটিআর জুনিয়র হর্লিক্স আৰু গোদরেজ এক্সপার্ট অরিজিনাল।